যেনে আপোনালোকে যদি ঘৰ খায়, ঘৰ খোৱা কামটো এনেকুৱাকৈ কওক যাতে বহুতে আহি কয়হি যে যোনজনে ঘৰ খাইছে সেই খুব ধুনীয়া ঘৰ খাইছে, বা আপোনালোকে কোনোবা এটা ঘৰ যদি মিস্ত্ৰী হিচাপে বনায় সেই ঘৰটো এনেদৰে বনাওক যাতে দেখিয়ে যাতে বাহ বাহ দিয়ে। গতিকে কোনো এটা কামে সৰু নহয়, যিটো কাম কৰে সেই কামটোকে আপোনালোকে বেষ্ট দি কৰিবলৈ চেষ্টা কৰক। হেল্ল' এভৰিৱান, দিছ ইজ মিনু আগতে, ৱেলকাম টু মাই চেনেল এম কে ষ্টাডি পইণ্ট। আজি এই ভিডিঅ'টোৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ 12 পাছ কৰাৰ পাছত নতুনকৈ এডমিশ্যন ল'বলৈ অপেক্ষা কৰি আছে, সেই ছাত্ৰ ছাত্ৰীসকলৰ কিছু সুবিধা হ'ব বুলি ভাবি বনোৱা হৈছে। আপোনালোকে নতুনকৈ এডমিশ্যন লোৱাৰ আগতে আপোনালোকে কি কি কোৰ্ছ পঢ়িব পাৰিব, কি কি পঢ়িব পাৰিলে হয় সেই বিষয়ে আপোনালোকে জনাটো দৰকাৰ। তাৰোপৰি আপোনালোকৰ কিহত ইণ্টাৰেষ্ট বেছি, সেই ইণ্টাৰেষ্ট হিচাপে আপোনালোকে পঢ়িব পাৰিছে নে নাই, সেই ইণ্টাৰেষ্টত আপোনালোকে কেৰিয়াৰটো গঢ়িব পাৰিবনে নোৱাৰে, সেই বিষয়ে আপোনালোকে এতিয়াই সিদ্ধান্ত লোৱাটো অতিকৈ জৰুৰী। আপোনালোকে শেষত কেৰিয়াৰটো গঢ়ি এটা উচ্চ স্থান পোৱাৰ পাছত আপোনালোকে পাছত যাতে ৰিগ্ৰেট ফিল কৰিব লগা নহয় যে মই সেইটো বিষয়ে পঢ়িব পাৰিলোঁ হয় কিন্তু নপঢ়িলোঁ সেই বিষয়ে। তাৰোপৰি বিভিন্ন ছাত্ৰ ছাত্ৰীসকলে পিছত এনেধৰণৰ কথা কোৱা শুনা যায় যে আমি সেই বিষয়ে জনাই নাছিলোঁ, আমাক কোনো জনোৱাই নাছিল, আমি কোনো গাইডে পোৱা নাছিলোঁ। আপোনালোকক জনাওঁ যে আপোনালোকে ইণ্টাৰনেট ইউজ কৰক ভালদৰে, গুগলত ভালদৰে চাৰ্চ কৰক যে আপোনালোকে কি কি পঢ়িব, কি কি পঢ়িব পাৰিলে হয় সেই বিষয়ে, আপোনালোকৰ হবিমতে আপোনালোকে কেৰিয়াৰটো আগবঢ়াব পাৰিব নে নাই সেই বিষয়ে আপোনালোকে ভালদৰে চাৰ্চ কৰি জানক, জানি লয় যাতে আপোনালোকৰ নিজৰ যিটো বিষয়ত প্ৰিয় সেই বিষয়ে যাতে আপোনালোকে আগবাঢ়ি যাব পাৰে। গতিকে আহক এই ভিডিঅ'টোত 12ৰ পাছত পঢ়িব পৰা টপ আৰু পপুলাৰ কোৰ্চসমূহৰ বিষয়ে মই আলোচনা কৰি আছিলোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত ছায়েন্স ছাবজেক্টৰ বিষয়ে মই আলোচনা কৰিছিলোঁ। এই ভিডিঅ'ত আমি আৰ্ট ছাবজেক্টৰ বিষয়ে আলোচনা কৰিম যে আৰ্ট ছাবজেক্ট লৈ আপোনালোকে কি কি ধৰণে কেৰিয়াৰ অপশ্যন গঢ়ি তুলিব পাৰিব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰ্টছৰ টপ আৰু পপুলাৰ কোৰ্চসমূহৰ ভিতৰত প্ৰথমটো কোৰ্চ হৈছে বি এ ইন হিউমেনিটিজ। হিউমেনিটিজ ছাবজেক্টসমূহৰ ওপৰত 3 বছৰীয়া বি এ কোৰ্চ কৰিব পাৰে। এই কোৰ্চসমূহ হৈছে আপোনালোকে পলিটিকেল ছায়েন্স, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক্স, এডুকেশ্যন, এন্থ্ৰপলজি আৰু বিভিন্ন ধৰণৰ তেনেধৰণৰ ৰিজিয়নেল ছাবজেক্টসমূহ আছে, যেনেকৈ আছামিজ, বেংগলী, হিন্দী, মালায়ালম আদি বিভিন্ন ধৰণৰ কোৰ্চ আছে। সেই কোৰ্চসমূহ সেই ছাবজেক্টসমূহৰ ওপৰত আপোনালোকে মেজৰ লৈ বি এ কোৰ্চ কৰিব পাৰে। বি এ কৰাৰ পাছত আপোনালোকে এম এ, পি এইচ ডি তেনেধৰণে কৰি আপোনালোকে কেৰিয়াৰসমূহ আগবঢ়াই নিব পাৰে। আপোনালোকে বিভিন্ন ধৰণৰ ৰেপুটেড কলেজ আছে, যেনে জে এন ইউ, বি এইচ ইউ, যেনেকৈ হিন্দু বানাৰ্ছ ইউনিভাৰ্চিটি বা জে এন ইউ, তেনেধৰণৰ কলেজসমূহত আপোনালোকে এডমিশ্যন ল'ব লগা হ'লে এণ্ট্ৰেঞ্চ পৰীক্ষা দিব লগা হয় ইয়াৰ বাবে। নেক্সট কোৰ্চটো হৈছে বি এ ইন ফাইন আৰ্টছ এণ্ড পাৰফৰ্মিং। গতিকে বি এ ইন ফাইন আৰ্টছ আৰু পাৰফৰ্মিঙৰ জৰিয়তে আপোনালোকে পেইণ্টিং, মিউজিক, আপোনালোকৰ কোৰিঅ'গ্ৰাফী, ফিল্ম মেকিং, ড্ৰয়িং আদিত আপোনালোকে নিজৰ কেৰিয়াৰ গঢ়িব পাৰে। পিছৰ কোৰ্চটো হৈছে বি এ ইন এল এল বি। কেৱল আৰ্টছৰ ষ্টুডেণ্টে যে এল এল বি কৰিব পাৰিব তেনে নহয়, ছায়েন্স আৰু কমাৰ্চ এই দুয়োটা ষ্ট্ৰীমৰ ষ্টুডেণ্টেও এল এল বি কৰিব পাৰে। এল এল বি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত কৰিব লগা হ'লে ইণ্টিগ্ৰেটেড 5 বছৰৰ এল এল বি কোৰ্চ কৰিব লাগিব। এল এল বি কৰিব লগা হ'লে আপোনালোকে ক্লেট এক্সাম এটা দিব লাগে। এই এক্সামৰ জৰিয়তে আপোনালোকে ৰেপুটেটেড কলেজত, যেনেকৈ আপোনালোকৰ ইঞ্জিনিয়াৰিঙৰ কাৰণে আই আই টি ৰেপুটেটেড হয়, তেনেকৈ এল এল বিৰ কাৰণে এন এল ইউ কলেজ ৰেপুটেটেড হয়, এই কলেজত আপোনালোকে এডমিশ্যন ল'ব পাৰিব। তাৰোপৰি বিভিন্ন ধৰণৰ কলেজ আছে, সেই কলেজসমূহত এডমিশ্যন ল'বলৈ হ'লে আপোনালোকে পাৰ্চেণ্টেজৰ ওপৰতে আপোনালোকে এডমিশ্যন ল'ব পাৰিব। গতিকে এল এল বি এটা ভাল অপশ্যনে হয়, যিটো আপোনালোকে হায়াৰ ছেকেণ্ডেৰীৰ পাছতে কৰিবলৈ পাৰে। পিছৰ কোৰ্চটো হৈছে বেচেলৰ অফ ডিজাইন ইন এনিমেশ্যন। এই কোৰ্চৰ জৰিয়তে আপোনালোকে ভিডিঅ' মেকিং, 3D, 2D ইন এনিমেশ্যন, গ্ৰাফিক্স ডিজাইন, ৱেব ডিজাইন, ছাউণ্ড এণ্ড ভিডিঅ' এডিটিং আদিৰ বিষয়ে আপোনালোকে পঢ়িব পাৰিব। আজিকালিৰ দিনত এই কোৰ্চৰ চাহিদা যথেষ্ট বাঢ়ি গৈছে, কাৰণ আপোনালোকে সকলো ক্ষেত্ৰতে এই ধৰণৰ যেনেকৈ ভিডিঅ', অডিঅ' আদি বিশেষ প্ৰয়োজন হোৱা দেখা যায়। বিভিন্ন ধৰণৰ এডভাৰটাইজৰ কামত এই ভিডিঅ', অডিঅ' বা নিউজ চেনেলৰ বিভিন্ন ক্ষেত্ৰতো ভিডিঅ', অডিঅ' আদি যথেষ্ট ব্যৱহাৰ কৰা দেখা যায়। সেয়েহে আপোনালোকে এইটো এটা ভাল কেৰিয়াৰ অপশ্যন হয়, যিটোত আপোনালোকে নিজৰ কেৰিয়াৰ গঢ়ি ভালদৰে গ্ৰ' কৰিব পাৰিব। পিছৰ কোৰ্চটো হৈছে বেচেলৰ ইন ডিজাইন। এই কোৰ্চৰ জৰিয়তে আপোনালোকে ফেশ্বন ডিজাইন, ইণ্টেৰিয়ৰ ডিজাইন, কমিউনিকেশ্যন ডিজাইন, প্ৰডাক্ট এণ্ড ইণ্ডাষ্ট্ৰিয়েল ডিজাইনৰ বিষয়ে আপোনালোকে শিকিব পাৰে। এই কোৰ্চত পঢ়িবলৈ হ'লে আপোনালোকে যদি টপ কলেজত এডমিশ্যন ল'বলৈ বিচাৰে তেন্তে আপোনালোকে দিব লগা এণ্ট্ৰেঞ্চ এক্সাম হৈছে নিফ্ট, এন আই ডি আদি। ইয়াৰ পিছৰ কোৰ্চটো হৈছে বেচেলৰ অফ ছায়েন্স ইন ট্ৰেভেল এণ্ড টুৰিজম। এই কোৰ্চটো চাহিদা আজিকালি দিনক দিনে বাঢ়ি আহিবলৈ লৈছে, যিহেতু ট্ৰেভেল আৰু টুৰিজম ক্ষেত্ৰখন যিহেতু দিনক দিনে আগবাঢ়ি আহিবলৈ লৈছে, সেয়েহে এই কোৰ্চৰ জৰিয়তে আপোনালোকে পঢ়ি ভালদৰে কেৰিয়াৰটো গ্ৰ' কৰিব পাৰে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ পৰিসৰ দিনে দিনে বাঢ়ি অহাৰ লগে লগে মিডিয়া আৰু জাৰ্ণেলিজম ক্ষেত্ৰখনৰ চাহিদাও যথেষ্ট বাঢ়ি আহিবলৈ লৈছে। আপোনাৰ বাবে আৰ্টছ ষ্টুডেণ্ট হিচাপে এটা ভাল কেৰিয়াৰ অপশ্যন হৈছে মিডিয়া আৰু জাৰ্ণেলিজম ক্ষেত্ৰখন। গতিকে আপোনালোকে মিডিয়া আৰু জাৰ্ণেলিজমত আপোনালোকে
গ্ৰেজুয়েশ্যন কৰি এটা ভাল কেৰিয়াৰ অপশ্যন গঢ়ি তুলিব পাৰে। জাৰ্ণেলিজম আৰু মাছ কমিউনিকেশ্যন কোৰ্চৰ জৰিয়তে আপোনালোকে জাৰ্ণেলিজম, মিউজিক, ছাউণ্ড প্ৰডাকশ্যন, ফিল্ম এণ্ড টিভি প্লেনিং, মিডিয়া আদিৰ বিষয়ে আপোনালোকে জানিব পাৰে। বিভিন্ন ধৰণৰ টপ আৰু ৰেপুটেডেড কলেজত আপোনালোকে এই কোৰ্চ কৰিব লগা হ'লে আপোনালোকে বিভিন্ন ধৰণৰ এণ্ট্ৰেঞ্চ এক্সামত অৱতীৰ্ণ হ'ব লাগিব। উপৰিও আৰ্টছ ষ্টুডেণ্টসকলে কৰিব পৰা বিভিন্ন ধৰণৰ টপ আৰু পপুলাৰ কোৰ্চৰ ভিতৰত হৈছে BLED, বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন। এই কোৰ্চ 4 বছৰে হয়। এই কোৰ্চৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে যেনেদৰে শিক্ষণ ওপৰত আপোনালোকে শিকিব পাৰিব, কেনেদৰে পঢ়াব লাগে সেই বিষয়ে আপোনালোকে জানিব পাৰিব, টিচিং লাইনত যাব পাৰিব এই কোৰ্চৰ জৰিয়তে। তাৰোপৰি হৈছে বেচেলৰ অফ ফিজিকেল এডুকেশ্যন আৰু ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন, বেচেলৰ অফ ছ'চিয়েল ৱৰ্ক আৰু বেচেলৰ অফ মেনেজমেণ্ট ছায়েন্স। বেচেলৰ অফ ছ'চিয়েল ৱৰ্কৰ জৰিয়তে আপোনালোকে সমাজৰ বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব। বেচেলৰ অফ ছ'চিয়েল ৱৰ্কৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ NGO আদিত জব ল'ব পাৰিব। তাৰোপৰি চৰকাৰৰ বিভিন্ন ধৰণৰ আপোনালোকৰ জব ওলায় যিটোত আপোনালোকৰ ছ'চিয়েল ৱৰ্কত মেজৰ ষ্টুডেণ্ট বিচাৰে। তাৰোপৰি MSW কৰিব পাৰে আপোনালোকে ছ'চিয়েল ৱৰ্ক, BSW কৰাৰ পিছত MSW কৰিব পাৰে, MSW কৰি আপোনালোকে তেনেধৰণৰ জব সোনকালে লাভ কৰিব পাৰে। তাৰোপৰি NGO বা নিজৰ ধৰণৰ তেনেকুৱা ধৰণৰ ছ'চিয়েল ৱৰ্কৰ কাম থাকে, সেইবিলাকো আপোনালোকে লৈ আপোনালোকে নিজৰ কেৰিয়াৰটো আগবঢ়াই নিব পাৰে। তাৰোপৰি আপোনালোকে মেনেজমেণ্ট ছায়েন্স, যিটো আজিকালি প্ৰায়বোৰ কলেজত ইন্ট্ৰডিউচ কৰিছে এই কোৰ্চটো, বেচেলৰ অফ মেনেজমেণ্ট ছায়েন্স, গতিকে এই কোৰ্চৰ জৰিয়তে আপোনালোকে নিজৰ কেৰিয়াৰ গঢ়িব পাৰে। কোনো কোৰ্চে সৰু নহয়, সকলোবোৰ কোৰ্চতে আপোনালোকে নিজৰ কেৰিয়াৰ গঢ়ি তুলিব পাৰে। তাৰ বাবে আপোনালোকৰ লাগিব হাৰ্ডৱৰ্ক আৰু আপোনালোকৰ কোনো এটা কাম কৰাৰ বাবে যিটো আগ্ৰহ, সেই আগ্ৰহটো লাগিব। আপোনালোকে সেই আগ্ৰহ আৰু হাৰ্ডৱৰ্কৰ জৰিয়তে আপোনালোকে সকলো ক্ষেত্ৰতে নিজৰ স্থান লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে যিটো কাম কৰে সেই কামটোত আপোনালোকে বেষ্ট কৰিব চেষ্টা কৰক, আপোনালোকে যাতে সেই কামটো আপোনালোকৰ বাহিৰে যাতে বেলেগে বেষ্ট কৰিব নোৱাৰে। যেনে আপোনালোকে যদি ঘৰ সাৰে, ঘৰ সৰা কামটো এনেকুৱাকৈ কৰক যাতে বহুতে আহি কয়হি যে যোনজনে ঘৰ সাৰিছে সেই খুব ধুনীয়া ঘৰ সাৰিছে, বা আপোনালোকে কোনোবা এটা ঘৰ যদি মিস্ত্ৰী হিচাপে বনায় সেই ঘৰটো এনেদৰে বনাওক যাতে দেখিয়ে যাতে বাহ বাহ দিয়ে। গতিকে কোনো এটা কামে সৰু নহয়, যিটো কাম কৰে সেই কামটোকে আপোনালোকে বেষ্ট দি কৰিবলৈ চেষ্টা কৰক, যাতে আপোনালোকৰ কামটোক লৈ সকলোৱে বাহ বাহ দিয়ে বা আপোনালোকে সেই ক্ষেত্ৰখনত আপোনালোকে সোনকালে গ্ৰ' কৰিব পাৰে। গতিকে আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে উপকৃত হয় বুলি ভাবিছে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিব পাৰে। গতিকে আপোনালোকৰ দিনটো শুভ হওক। গুড নাইট।